Hi friends, কি খবৰ আজি আমি আহিছো থমনাত ৰাস চাবৰ কাৰণে আৰু ঘৰৰ পৰা আহিলো ঘৰৰ পৰা আহি এতিয়া আমি আহিছো ৰাসৰ খলালৈ আৰু ৰাস খলা পাই আমাৰ ঋষি হুলস্থুৰ কৰি দিছে যে হি তাৰ উঠিব আৰু হে কাৰণে উঠিব দিলো ঋষিক আৰু মই গতে কথাখানি মিউট মাৰিব লগা হল কাৰণ গান বাজিছে কবিৰাইট লাগিব হে কাৰণে Dhire dhire mone mone mon bhulali silmili tuponi to যেহেতু ঋষি আৰু হাজবেণ্ড চাৰ্কিট উঠিছে আৰু এয়া ওপৰৰ পৰা গোটেই ৰাসখলাখন আপোনালোকক দেখুৱালোঁ এয়া চাওক আৰু কিমান ভাল লাগে নহয়নে ইমান ধুনীয়াকৈ লাইটবোৰ জ্বলি আছে আৰু ইমান মানুহ হৈছে ৰাসত আৰু ঋষিৰ তামাম উঠিলে হাজবেণ্ডে মই উঠিব নোৱাৰিলোঁ কাৰণ মোৰ ভয় লাগে আৰু এয়া আমাৰ ঋষি উঠা হৈ গ'ল এতিয়া নামি আহিছে থমনাৰ আমি তিনিদিন মানে ৰাস চালোঁ কিন্তু তিনিদিনতে মোক বহুত অচিনাকি মানে আহিও মাতিছে মই যাক চিনি নাপাওঁ আৰু ভিডিঅ'বোৰ চাই ভাল লাগে বুলি কৈছে তাৰ কাৰণে মোৰ বহুত ভাল লাগিছে অলপ হ'লেও যেন মোক মানুহে চিনি পাইছে আৰু মোক বহুত মৰম দিছে ভিডিঅ' কৰাৰ পৰা আৰু এয়া ভাইটিয়াজনক আৰু লগ পাই গ'লোঁ আৰু দেখি মাতিলোঁ ভাইটিজনে মাতিলে বহুত দিনীয়া চিনাকি ডেৰ বছৰ হৈছে প্ৰায় ভাইটিৰ কিন্তু আজি প্ৰথম দেখাৰি হ'লোঁ এতিয়া আমি সোমালোঁ হোটেলত ঋষিৰ বোলে ভোক লাগিছে আৰু ঋষিসকলে এগৰোল খাম বুলি কিন্তু খাব নোৱাৰিলে জ্বলা দিছে বহুত জ্বলা হৈছে আৰু সেইকাৰণে পাপাকে খাব লগা হ'ল এগৰোলটো আৰু এতিয়া আমি খাই আৰু ঋষিৰ ঘৰত থৈ দিব লাগিব ঋষিৰটো পোন ধৰিছে তাৰপিছত ফাংচন চাব আহিম আমি আজি হৰচিতা আছে হৰচিতাৰ ফাংচন চাম আজি আপোনালোককো দেখুৱাম গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈ আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু আজি ফাংচন আছে আজি আছে হৰচিতা ভট্টাচাৰ্য আৰু আপোনালোকে মঞ্চ গান গাব আপোনালোকক দেখুৱাম বাৰু আপোনালোকে ভিডিঅ' চাই থাকিব ভাল লাগিলে শ্বেয়াৰ কৰিব ইচ্ছা নকৰে
ফ্ৰেণ্ডছ, কালি আৰু ভিডিঅ' কৰা নহ'ল আৰু ভাবিছোঁ যে আজি ভিডিঅ'টো শেষ কৰি দিওঁ। আৰু যিহেতু ভিডিঅ' মোৰ দিয়া বনাই দিব লাগে সোনকালে ভিডিঅ', আৰু বহুতে মোক মাতিছে ৰাসৰ খলাত, বহুত মানুহে যাক মই চিনিও নাপাওঁ মোক নিজেই মাতিছে, আৰু ভিডিঅ'বোৰ চাই মোৰ ভাল লাগিছে, ভাল লাগে বুলি কৈছে, আৰু সেইকাৰণে মোৰ বহুত ভাল লাগিছে। আৰু মই ইউটিউবৰ পৰা আপোনালোকক কি দিব পাৰিছোঁ বা নোৱাৰিছোঁ নাজানো, কিন্তু যি কি নহওক আপোনালোকৰ ভাল লাগিছে মোৰ ভিডিঅ'বোৰ চাই, সেইকাৰণে মোৰ বহুত ভাল লাগিছে। আৰু আশা কৰোঁ আপোনালোকক আগলৈ মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে যেন যাতে মোৰ ভিডিঅ'ৰ পৰা অলপ হ'লেও চাই উপকৃত হয় বা কিবা এটা পাই দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মাতাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু বহুতকে হয়তো মই ভালদৰে কথা পাতিব নোৱাৰিলোঁ কাৰণ মোৰ লাজ লাগিছে, যেতিয়া কৈছে যে মই ভিডিঅ' চাওঁ ভিডিঅ'ত দেখিছোঁ ইংলিছ কয় বহুত লাজ লাগিছে, বেয়া নাপাব। আৰু বহুতকে ভিডিঅ'ত দেখুৱাব নোৱাৰিলোঁ, আৰু ভালদৰে মোৰ ভিডিঅ' কৰাই হোৱা নাই কাৰণ এটা সৰুকৈ আজি ভিডিঅ'টো দি দিম, আৰু এটা দিম বাৰু অলপ আছে ভিডিঅ'ত ৰাসৰ, সেইখিনি বেলেগ এটা ভিডিঅ'ত দিম। গতিকে ভিডিঅ'বোৰ চাই থাকিব, ভাল লাগিলে শ্বেয়াৰ কৰিব, আৰু তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, একো নাপাৰিব। বাই বাই।